independence গাৰু যাওঁতে যোনটো ৰাস্তা পাইছোঁ ইমানেই ধুনীয়া লোকেশ্যন গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মাই চেনেল এতিয়া 10টামানেই বাজিছে কিন্তু এনেকুৱা লাগিছে ৱেডাৰটো ৰাতিপুৱা 7টামান বাজিছে মই ফ্ৰেছ হৈ ল'লোঁ এটা এটাকৈ চবে ফ্ৰেছ হৈ আছে এজনী কি কৰি আছিলি দেখা আকৌ এটা এটাকৈ চব ফ্ৰেছ হৈ আছে এনেকৈ যে নকৰে আৰু তো এইটো কমপ্লিমেণ্টৰী কালিয়ে সিহঁতৰ নিজৰে ফাৰ্মৰ মধুৰি থৈ দিছিলে বহুত বেছি মিঠা তাকে মই খাই আছোঁ এতিয়া প্ৰপাৰ্টিটো চাওঁ গাল বাৰী আমি লাহেকেইটা আকৌ ব্ৰেকফাষ্ট কৰিবলৈ চামখে ৰিজৰ্টতে যাব লাগিব আৰু এইটো প্ৰপাৰ্টি চামখে ৰিজৰ্টৰ মালিকৰে হয় ইয়াতে সিহঁতি হোমষ্টে দুটা ৰুম জাষ্ট দি দিছে এটা ৰুমটো আমি যোনটোত আছোঁ চাৰিটা থাকিব পাৰে 3000 আৰু এটা এক্সট্ৰা আছিলে বেড যিহেতু আমাৰ 5 আছিলে সেইটো কাৰণে 1000 এক্সট্ৰা তো আমাৰ 4000 এটা ৰুম হৈ গৈছে চাফাই হয় ডাঙৰেই হয় টাইল চাইলছ লগোৱা বাথৰুমো চাফা খালি কাৰেণ্টৰ ইয়াত অলপ বেছি প্ৰব্লেম সেইকাৰণে ৰাতি অলপ শুবলৈ দিগদাৰ পালোঁ বাকী চব ঠিকেই আছে আপোনালোকেও যদি ভাবে ৰিজৰ্ট নাই পোৱা তই হোমষ্টে কথা মই জনাই দিলোঁ ইয়াতে আপোনালোকে থাকিবলৈ পাৰে মধুৰি চিঙিলি আৰু মধুৰি চিঙি খাব পাৰে ইয়াৰ পৰাই দিলে চাগে তেতিয়াহ'লে আমাক ন টেষ্টি হয় বহুত বেছি টেষ্টি হয় মানে কেঁচা লিখিয়া লাগিছে কিন্তু বহুত বেছি মিঠা ভাল লাগিলে এতিয়া আমি লাহেকৈ ব্ৰেকফাষ্ট কৰিমগৈ তাৰপিছত ওলাই যাম আকৌ নেক্সট ডেষ্টিনেশ্যন আৰু আগৰ ভিডিঅ'টো যদি চোৱা নাই গম পোৱা নাই চাগে আমি ক'ত আছোঁ আমি অৰুণাচলত আছোঁ কালি আমি কামলাং ৰিজৰ্ট গৈছিলোঁ তাতে গোটেই দিনটো এনজয় কৰিলোঁ সেইটো ভিডিঅ' মই ডেছক্ৰিপশ্যনত দি দিম লিংকটো চাই ল'ব যদি চোৱা নাই তো আশা কৰিছোঁ আজিৰ ভিডিঅ'টো আপোনালোকে চাব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব তেন্তে একেবাৰে ব্ৰেকফাষ্ট কৰিব যাম তেতিয়া লগ নিকু গুড মৰ্ণিং নিকু গুড মৰ্ণিং গুড মৰ্ণিং মিকুকা পাপা ট্ৰেক্টৰ চলাই আছে কি হ'ল ৰাতিপুৱা ৰাতিপুৱা ট্ৰেক্টৰ যে খেতি কৰিব যাবা কি খেতি কৰিবা চাহ বাগানত ট্ৰেক্টৰৰ কেনেকৈ চলাবি দুখন ট্ৰেক্টৰ আছে বাৰীটো কিমান ডাঙৰ আকৌ ন ইফালে বাগানো আছে গুড মৰ্ণিং গুড মৰ্ণিং এইটো হোমষ্টেৰ পিছফালৰ ভিউ পুৰা বাগান ইফালে মুৰ্গী কেইটামান পুহি থৈছে মুখৰ চকুত কিবা এটা লাগি আছে জোকৰ লিখীয়া বস্তু এটা মিকৰ জোক লাগি আছিলে আঁতৰাই দিলে বাৰু এতিয়া ভাল হৈ গ'ল মিকু কেলৈ বদমাচি কৰ হা এৰি দিছিলোঁ য'তে ত'তে ঘূৰি ফুৰি পিনে জোক লগাই থৈ আহিলি নকৰিবি দে তেনেকৈ নকৰিবি তেনেকৈ যা যা এতিয়া চামখে ৰিজৰ্ট পালোহি ব্ৰেকফাষ্ট কৰিবলৈ কালিতো ৰাতিহে দেখিলোঁ একো ভিউৱে নেদেখিলোঁ আজি অলপমান ব্ৰেকফাষ্ট কৰি মেলি ফুৰিম এতিয়া ফোন চাৰ্জ কৰি লওঁ একচুৱেলি কাৰেণ্ট চাৰেণ্ট নাছিলে ৰুমত ফোনে চাৰ্জ কৰিব পৰা নাই ইয়াতে ফোন চাৰ্জ কৰিব দি দিওঁ তাৰপিছত আমি ব্ৰেকফাষ্ট কৰি লওঁ আজি যিহেতু 15 আগষ্ট ইণ্ডিপেণ্ডেন্স ডে' ফ্লেগ হোষ্টিং কৰিলে
এটা আমি আহিছো সামখে রিসর্ট হলে ইয়া সাউক আমার ইউটিউবার মিকো ফুরাই আছে আমাক কামত লগাই দিছে যে আমি ভিডিও লব লাগে ইফালে নার্সারি আছে ইনস্ট্রাকশন দিয়া হৈ গৈছে আমি তেখেতৰ টিমত এতিয়া হুমাইছো টেনিস আংকিতা হৈনি তে জেসি হয় এই হল শেলজা পেগু হে হল অভিনব দাস ইফালে শেলজা পেগুৰ স্বামী মাকৰ দা গ্রেট আৰু ইফালে জিওশি ৰয় আৰু ইফালে আমাৰ মৰমৰ মিকো বাবু এইটো জেগাটো ধুনীয়াই হয় খালি সেই কালিৰ লিখিয়া মজাটো নাপাব ন কালিৰ জেগাটো আমি এনজয়ো কৰিলোঁ পানীও পাইছোঁ আৰু পাহাৰো পালোঁ আজি ইয়াত খালি পাহাৰ চাহাৰ নাপাব খালি সেই পানী ঠাণ্ডা চাফা থাকে আৰু ইয়াতো ইয়াতো এনজয় কৰিব পাৰে খালি যদি আপোনালোকক ভিউ লাগে আৰু এনজয় কৰিব লাগে তেতিয়াহ'লে আপোনালোকে কামলাং ৰিজৰ্টে যাব লাগিব মই কামলাং ৰিজৰ্টে সবকে ছাজেষ্ট কৰিম আপোনালোকে যদি কামলাং ৰিজৰ্ট অলৰেডি গৈছে তেতিয়া ইয়াতো সামখেই ৰিজৰ্টতো আহিব পাৰে আৰু যদি ভাবিছে ক'ত যাওঁ তেতিয়াহ'লে কামলাং ৰিজৰ্ট সবচে ফাৰ্ষ্টত ৰাখিব তাৰপিছত নেক্সট আকৌ যদি আহে চাব পাৰে ইয়াতো বেয়াটো নহয় বাৰু অকণমান মই দেখুৱাই দিছোঁ সামখেই ৰিজৰ্টটো ডিটেইলছত ইফালে এটা কেবিন আছিলে চাগে টু বি গ'ল ইয়াত এটা কেবিন আছে এইফালেও এটা আছে য'ত এতিয়া আমি বৰ্তমান বহি আছোঁ আৰু ইফালে আছে সেইফালে এটা এনেকুৱা ডেক আছে ইয়াৰ পৰা যোনে চুইমিং জানে জঁপিয়াব পাৰে বাট এট ইয়'ৰ অ'ন ৰিস্ক আৰু ইফালে ট্ৰি হাউচ এটা আছে উঠিব দিয়ে নাই নাজানো সিফালেও কিবা এটা দেখিছোঁ বহা জেগা আৰু এফালে পূৰা ডাইনিং হল এটা আছে আৰু কেবিন সিফালেও আছে এফালেও আছে সিফালে বাথৰুম আছে জেগাটো ডাঙৰে হয় কেলেই মোক বিচাৰি বিচাৰি আহিছে হা দোনো চাইড পে না इसीलिए तो यहाँ पे वो जंप करने के लिए है ना बहुत गहरा है जाओ जंप करो जाओ जंप कर दो जाओ गॉट इट मैं यहाँ से शॉट लूंगी और तुम दोनों वहां से जंप करो चलो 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 अरे स्विमिंग तो आता है ना तुम दोनों को कम ऑन बैठने के लिए हाँ है और ये देखो ट्री हाउस यार चेंजिंग रूमो दी दिसे कारण यार सबे जेहेतु गा धुबले आहे एतु जेंसर होय ইফালে লেডিজৰ হয় খালি কামলাঙত চেঞ্জিং ৰুম নাপাব বাথৰুম আছে বাথৰুমত নোৱাৰিব আমি অপেনকৈ কিবাকৈ কৰি পিনে চবে তেনেকৈয়ে চেঞ্জ কৰিলোঁ বাট ইয়াত এইটো ভাল কৰিছে চেঞ্জিং ৰুম দি দিছে আৰু ইফালে নতুনকৈ বনাই আছে ইয়াতো এটা আছে পানী কাৰেণ্টটো কিন্তু বহুত জোৰে আহিছে বল গা ধুই দে ইয়াতে কিনো আকৌ ৰুমত গা ধুবিগৈ ইয়াতে ধুই দে কামন জাম্প চুল্লু ভর পানি মে ডুব মারো আমি রেডি হয়ে গলো এতিয়া দেড়টায় বাজি গল দেরি হয়ে গল এতিয়া আমি যাও ভাবিছো ডিগাৰু রিসর্ট তাতে গৈ লাঞ্চ চাঞ্চ করি ইভিনিং গোল্ডেন পগোড়া চাই আমি আকৌ ৰিটাৰ্ণ হ'ম দুলীয়াজানলৈকে তো চলো ডিগাৰু যাওঁ ডিগাৰু গৈ লগ পাই আছোঁ বাই বাই পুৰা ফটোশ্বুট চলি আছে লোকেশ্যন আমাৰ এইফালে আৰু ডিভাইন লোকেশ্যন এইফালে আমি ডেষ্টিনেশ্যন গৈয়ে পোৱা নাইগৈ মিকো পূৰা এনজয় কৰি আছে চলি আছে আমাৰ মানে সামখেই পৰা আমি ডিগাৰু যাওঁতে যোনটো ৰাস্তা পাইছোঁ ইমানেই ধুনীয়া লোকেশ্যন আমি পূৰা ৰখি ফটোশ্বুট কৰিয়ে আছোঁ মই ফটোজকেইটা দি দিম আপোনালোকক চাব
কেতাত গৈ পাম আমি বাৰু আমি চাগে আজি গৈও নাপাম গৈ পালেও জাগা নাপাম 2:30 হৈ গ'ল আমি ইয়াতে ৰাস্তাতে আছোঁ তো চলো জনিকে যাও বল ফুৰিলে বেছি তাকে ৰাস্তাতে ফুৰি লওঁ নেকি পালোহি এতিয়া ডিগাৰু ইকো ৰিজৰ্ট মানুহটো গাড়ী বহুত দেখিছোঁ কি হয় এতিয়া চাওঁ সোমাই এইফালে ৰিচেপশ্যনটোত যাওঁ প্ৰথম বল মিকক চেয়াৰ দিছিলোঁ চেয়াৰটো মিকৰ কাৰণে সৰু হৈছে সেইকাৰণে এই টেবুলটো লৈ ল'লোঁ আমাৰ টেবুলটোৱে লৈ ল'লে মিকয়ে খানা অহা নাই সেইকাৰণে মিকক অলপ দেৰি বহি থাকিব দিছোঁ পিছত আঁতৰাই দিম আমি মিকক খাম আজি কাটি কাটি আজি মিকক খাম আমি খানা অৰ্ডাৰ দিলোঁ অহা নাই আমি ৰখি আছো অভিনৱ অভিনৱ খানা আহি গ'ল আমাৰ চিকেন ড্ৰাই ফ্ৰাই চাওমিন চিকেন চাওমিন এগ চাওমিন ফ্ৰেঞ্চ ফ্ৰাই বাহ ৰণবীৰ সিং কেপ্টেন আমেৰিকা বান মিকক অলপ ওপৰত উঠাই দিছো মিক কি হ'ল ৰিজৰ্টৰ পৰা ওলালোঁ এতিয়া ৰাতি হৈ গ'ল কিন্তু অকণমান আমি ভাবিছোঁ গল্ডেন টগৰা টেম্পলটো চাব আহিছোঁ আমি চাইছোঁ মই আৰু মাকৰে কিন্তু তাহাঁতি যিহেতু চোৱা নাই সেইকাৰণে আমি ভাবিলোঁ এপাক সোমাই যাওঁ আমি গল্ডেন টেম্পলৰ পৰা ওলালোঁ এতিয়া আমি ইয়ালৈ আহিছোঁ য'ত লাইট শ্ব' হৈ আছে আৰু ইয়াতে ৱৰ্ল্ডছ লাৰ্জেষ্ট বেম্বু ষ্টেচুটো আছে বুদ্ধৰ তো চলো আমি ওলাইছোঁ এতিয়া গল্ডেন টগৰা পৰা ইয়াৰপৰা এতিয়া আমি গৈ ডাইৰেক্ট এতিয়া ঢুকীয়াজান যামগৈ চবেই আমাৰ তাত কোৱাৰ্টাৰতে থাকিব কাইলৈ তাৰপিছত হেৰি চবেই যোৰহাটলৈ ওলাই যাব আৰু তো চলো আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ আকৌ এটা নতুন ভিডিঅ'ত লগ পাম আজিৰ কাৰণে বাই